যেগুলাকে মহাপবন সখমাইন ব্রহ্ম ছিল ছয়মাহ সাত মাহমান হল পোৱা নাই আৰু দিয়াটো বেছি দিন হোৱা নাই, তাৰমানে নৱেম্বৰ মাহত দিছিল মই দিয়াটো। কি আশা দিছিল? তাৰমানে সেই আৰু কিবা ত্ৰিদিঙত দিম বুলি লৈছিল আৰু আমাৰ পৰা পইচাটো, তাৰপিছত আৰু দিয়া নাই। কি বিচাৰি মানে আমাক পইচাটো লাগে এতিয়া, যিখিনি আপোনালোকে দিছিলে এইটো লাগে মানে। আমি দিয়াখিনি আমাক লাগবই পইচাটো। কিমান লাগবো? 6% দিম বুলি লৈছিল, 6% আমাৰ পৰা। আপুনি পাইছেনে? অলপ পাইছি। কেইমাহৰ পাইছে? কেইমাহৰ মানে 3 মাহমান পাইছিল। দিয়া নাই ইয়াৰ পিছত আৰু দিয়া নাই। এতিয়া মাইনো কৰিছে? মাইনাও এতিয়া মচুলপুৰ থানাত আছে। দেখা পাইছি না? দেখা পাইছোঁ। কেনেকুৱা ৰূপটো? কেনেকুৱা হৈছে ৰূপটো? মানে একদম পলা হৈ আছে মুখটো। তাৰমানে আমাক নিয়াই লাগে, তাৰমানে আমি যিখিনি পইচা দিছি সেইখিনিতো পাব লাগে। কিমান মান ইনভেষ্ট কৰা আছিল আপুনি? আমাৰতো বেছি নাই। কি বুলি কৈছিলে, কিমান লাভ দিব বুলি কৈছিলে? কিমান লাভ মানে 6%। 6% পিছত এতিয়া কি ক'ব? আৰক্ষীয়ে যিহেতু ধৰি আনিছে আজি, আৰক্ষীয়ে ধৰি আনিছোঁ মানে আমাক নিয়াই লাগে, পইচাটো পাব লাগে আৰু। পইচা দিছিলে? কিমানমান মানুহ আছিল আৰু? কিমানমান মানুহ আছিলতো নাজানো, নাজানো তুমি বেছি। আমি আৰু চোৱা বেছি জনোৱা নাই নহয়। আজি তাৰমানে ইয়াক আনিছিবলৈ গম পাইছি না, ইয়াৰ কাৰণে আমি চাব আহিছোঁ আৰু। আমি কেছ এনেকুৱা দিয়া নাই। কিমান আগত থৈছিল পইচা? আমাৰতো 9 মাহ চলি আছে। আমি আমাৰতো 5 লাখমান দে। আমি আৰু চলিৰ স্কুলত দিয়াৰ পৰাই জানিছি না, এতিয়া আমি এইখিনিতো বেছি নাজানো আৰু। কি বুলি আমি ব্যৱসায়টো কি বুলি কৈছিল? ব্যৱসায়টো এইটো আমি নাজানো, তাৰমানে মানুহবিলাক থৈছে 6% দিছে। সুত দিছিলে মানে? হা? সুত দিছিলে মানে? অঁ সুত লৈছে। আমি সুত পাইছিল না? পাইছে। কেইমাহৰ পাইছিল? কেইমাহৰ মানে মাহে মাহে দিয়ে আৰু। আপুনি থাকোঁতে কিমান মাহ আছিল? 9 মাহ। 9 মাহৰ কিমান মাহ কেইমাহ দিছে? কেইমাহমান মানে মাৰ্চৰ পৰা তাৰমানে দিয়াটো বন্ধ আছে, বন্ধ এপ্ৰিল পাইছে আৰু। এপ্ৰিলত কে পাইছে? অঁ এপ্ৰিলত একবাৰ পাইছোঁ। তাৰপিছত থোৱা নাই? তাৰপিছত থোৱা নাই মানে থৈছে, তাৰমানে অলপমান গণ্ডগোল হৈছে না। এতিয়া কি বিচাৰে? এতিয়া আমাক নিয়াই লাগে, যিখিনি আমি পইচা দিছি কিন্তু পাব লাগে, হয় না নহয় ৰিটাৰ্ণ, এইটোৱে আৰু। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।